আমি কিয় মেদবহুলতাত ভোগো মনত ৰাখিব যে আপুনি কি খাদ্য খাব আৰু তাৰ অপজিটত আপুনি কিমানখিনি শাৰীৰিক পৰিশ্ৰম কৰিছে বা লেবাৰ কৰিছে সেই বস্তু দুটা যদি বেলেঞ্চ নহয় তেতিয়াই আপোনাৰ গাত চৰ্বি জমা হয় আৰু এটা কথা যে ভোক লাগিলেহে খাব আমাৰ এনেকুৱা এটা স্বভাৱ এটা আছে যে কিবা এটা বস্তু দেখিলোঁ ভাল বস্তু এই খাওঁ দিয়াচোন সেনেকুৱা নহয় আচলতে আপোনাৰ যেতিয়া ভোক লাগিব আপোনাৰ শৰীৰে যেতিয়া ক'ব যে আপোনাৰ খাদ্যৰ দৰকাৰ হৈছে তেতিয়াহে খাব আৰু খাদ্য খাওঁতে এইটো মনত ৰাখিব যে একদম অভাৰকৈ খাব নালাগে পেটটো পূৰা ভৰাই পেলাই সেনেকুৱাকৈ খাব নালাগে অলপমান জেগা খালি ৰাখিব লাগে ওৱান থাৰ্ড আমি খালি ৰাখিবলৈ কওঁ ৰাতিৰ সময়ত আপুনি লঘু আহাৰ গ্ৰহণ কৰিব পৰাপক্ষত আপুনি আঠটা বজাৰ আগতে ডিনাৰ কমপ্লিট কৰিব চাব আৰু মিঠা বস্তুটো বা যিকোনো ধৰণৰ ৰিফাইণ্ড আমি যিটো কওঁ ৰিফাইন ফ্ল'ৰে হওক মানে ময়দাৰ হওক ডাইৰেক্ট যদি আপুনি ময়দাৰ বস্তু খায় চ' তেনেকুৱা ধৰণৰ বিস্কুট টিস্কিটবিলাকো চব ময়দা দিয়ে বনায় চ' তেনেকুৱা ধৰণৰ খাদ্য আপুনি বিশেষকৈ তেল বেছি যুক্ত আহাৰ খুব বেছি কাৰ্বহাইড্ৰেট আপোনাৰ যদি আছে বোলে ভাতেই বেছি খালে তাৰ অনুপাতত বাকীখিনি বস্তু আপুনি খোৱা নাই প্ৰটিন ভালকৈ খোৱা নাই শাক চব্জি ভালকৈ খোৱা নাই তেতিয়াহ'লে আপোনাৰ কি হ'ব কাৰ্বহাইড্ৰেটটো আল্টিমেটলি গৈ গৈ আপোনাৰ গাত চৰ্বি হৈ পেলাই জমা হ'ব আৰু এতিয়া আমাৰ যেনেকৈ আপুনি ডাঙৰ হ'ব এডাল্ট হ'ব আপোনাৰ শৰীৰটো এনেকুৱা নহয়তো সৰু বাচ্ছাবিলাকৰ নিচিনা মানে দীঘল বা ওখ হৈ নাযায় গতিকে এনেকৈ বাঢ়িব লাগিব চ' যিকোনো ধৰণৰ ছাৰপ্লাছ ফুড আপুনি যদি এক্সট্ৰা বেছিকৈ খাইছে তেতিয়াহ'লে আপোনাৰ এনেকৈ বাঢ়া আৰম্ভ হয় এনেকেতো নহয় আৰু